ৱেলকাম টু আৰ নিউ ব্লগ। আপোনালোকৰ খবৰ কেনেকুৱা? মোৰ ভাল, আকৌ আপোনালোকৰ চবৰে খবৰ ভালেই হ'ব। তো আজি কালি আমাৰ গ'ল নিউ ইয়াৰ। তো আপোনালোকে চাগে চেলিব্ৰেট কৰিলে, গোটেই ৱৰ্ল্ডত নিউ ইয়াৰ হৈছিলে, আপোনালোকে চাগে চেলিব্ৰেট কৰিলে, পাৰ্টি চাৰ্টি দিলে চাগে। তো আমাৰ মানুহ মৰিছে, সেইকাৰণে আমি মাংস চাব কৰিব নোৱাৰিলোঁ, চেলিব্ৰেট ভালকৈ কৰিব নোৱাৰিলোঁ। তো এতিয়া নিউ ইয়াৰৰ কথাটো পাতোঁ দিয়া, পিছতকৈ দেখুৱাম মই আপোনালোকে। কাপোৰ চাপোৰ যে মেলিছে, বোলক এতিয়া নিউ ইয়াৰৰ আপোনালোকক শুভেচ্ছা দিছোঁ মই। আপোনালোকে যেন নিউ ইয়াৰ 2023 আপোনালোকৰ যোনবোৰ যে সপোন আছিলে সেইবিলাক পূৰা হওক, আৰু আপোনালোকৰ জীৱনটো হাঁহিৰে ভৰি পৰক, আৰু নতুন বছৰত আপোনালোকে এটা সম্পৰ্ক লওক যে এইটো কাম আমি কৰিমেই, এইটো কাম আমি কৰিম, দোকান চোকান লগাওক, কিবা কিবি কৰক, আৰু মই কিয় আপোনালোকৰ যি মন আছে সেইটো আপোনালোকে কৰক। নিউ ইয়াৰ আজি নিউ ইয়াৰ আহি গ'ল যেতিয়া, তো আমাৰ যিহেতু আপোনালোকৰ ব্লগৰ প্ৰথমতে ক'লোঁ আমাৰ মানুহ মৰিছে, সেইকাৰণে কাপোৰটো আমাৰ চোৱা খাটা মানুহ, আমাৰ পৰিবাৰটো বহুত ডাঙৰ নহয়, আৰু আমাৰ এটা বেড লাক আছে যেতিয়া কিবা এটা চেলিব্ৰেশ্যন, হোলিটো আপোনালোকে যেন জানে, হোলিটো আমাৰ মানুহ মৰিছিলে, তাৰপিছত এতিয়া নিউ ইয়াৰ তাতো মানুহ মৰিছিলে কালি, সেইকাৰণে আমি কালি ভালকৈ চেলিব্ৰেশ্যন কৰিব নাপালোঁ। এয়া চাওক কাপোৰ মেলি থৈছে, ভিতৰ পিনে আছে, তালৈ নাযাওঁ আৰু। এই বাহিৰতে ব্লগটো ষ্টাৰ্ট কৰিলোঁ, এতিয়া বাহিৰতে ব্লগটো এণ্ডো কৰি দিম, এইপিনেও আছে। হওক, আপোনালোকেও আকৌ এবাৰ কৈ দিওঁ, ব্লগৰ লাষ্ট টাইমটোত আপোনালোকে বহুত শুভেচ্ছা থাকিল নিউ ইয়াৰৰ। আজি ব্লগটোত ইমানেই, যদি এইটো ব্লগ ভাল পালে সেইকাৰণে লাইক কৰি দিব, নতুন যদি চেনেল ছাবস্ক্ৰাইব কৰিব, আৰু থেংক ইউ ফৰ মানে 10 মিলিয়ন ছাবস্ক্ৰাইব, 10,000 মানে 10,000 ছাবস্ক্ৰাইবাৰটো এতিয়া হৈয়ে যাব, সেইকাৰণে ন 10,000 ছাবস্ক্ৰাইবাৰ যে এতিয়া, চৰি গাইজ, 10,000 ভিউৱাৰ্ছটো এতিয়া হৈ যাব, সেইকাৰণে থেংক ইউ। হোৱা নাই কাইলৈ মানে হৈ যাব, এইটো ভিডিঅ' আপোনালোকে ছাপৰ্ট দিব, তেতিয়া কাইলৈ হৈ যাব। বাই বাই।